চক আমাৰ বিটিচিৰ জনগণ শংকিত হৈ আছে যে যিটো কাৰণত বিটিচিৰ জন্ম হৈছিল, হাজাৰ হাজাৰ মানুহ শ্বহীদ হৈছিল, হাজাৰ হাজাৰ মানুহ ঘূনীয়া হৈছিল, যথেষ্ট ক্ষয় ক্ষতি হৈছিল, তাৰপিছত বিটিচি এতিয়া বিটিআৰ হিচাপে তাৰ স্থানীয় ৰাইজে এনজয় কৰি আছে। কিন্তু লাহে লাহে সৰ্বভাৰতীয় ৰাজনৈতিক দলবিলাকে যিমানে বিটিচিত তেওঁলোকৰ সাংগঠনিক কাম কাজ কৰি আগবাঢ়িবলৈ ধৰিছে আৰু গত কেইটামান বছৰত বিটিচিত বিশেষকৈ ভাৰতীয় জনতা পাৰ্টীয়ে যেনেধৰণে আগ্ৰাসী ৰূপত সাংগঠনিক কাম কাজ চলাই আছে তাতে, তাত কিন্তু স্থানীয় মানুহবিলাকে ক'ৰবাত আমাৰ হাতৰ পৰা ক্ষমতা গুচি যাব তেনেকুৱা এটা উপলব্ধি কৰা যেন হয়। যিহেতু আমি ৰাজনীতি কৰা মানুহ হিচাপে এটা ৰেজিষ্টাৰ্ড পলিটিকেল পাৰ্টি বা যিকোনো ৰাজনৈতিক দলে, সাংবিধানিক ৰাজনৈতিক দল এটাই সকলোতে সংগঠন কৰিব পাৰে, আমাৰ তাৰ মানুহে ভাবে যে স্বশাসনৰ কাৰণে আমি এটা অঞ্চল আমি পাইছিলোঁ আৰু সেই স্বশাসনৰ পৰা আমি ভৱিষ্যতে বঞ্চিত হ'ম নেকি, তেনেকুৱা এটা সন্দেহ কৰিছে। আৰু তলৰ মানুহবিলাকে বিশেষকৈ আমি যি দুটা ৰাজনৈতিক দল আপোনাৰ যিটো প্ৰশ্ন কৰিছে, সেই প্ৰশ্নটো ৰাইজে উত্থাপন কৰা প্ৰশ্ন যে বাহিৰা অন্যান্য ৰাজনৈতিক দলক ৰোধ কৰিব লাগিলে আমাৰ স্থানীয় আঞ্চলিক দল বি পি এফ আৰু ইউ পি পি এল যদি একত্ৰিত হয় তাৰ স্থানীয় ৰাইজে তেওঁলোকৰ স্বাৰ্থ ৰক্ষা কৰিব বুলি দৃঢ় প্ৰতিজ্ঞ, তেওঁলোক প্ৰতিজ্ঞা কৰি লৈছে যে আমি এওঁলোক লগ লাগিলেহে আমাৰ স্বাৰ্থ ৰক্ষা কৰিব। গতিকে তেনেকুৱা ক্ষেত্ৰত যদি তেনেকুৱা পৰিৱেশ এটা তৈয়াৰ হয় তেতিয়াহ'লে আমি ৰাইজক লৈহে ৰাজনীতি কৰিছোঁ। গতিকে ৰাইজৰ ইচ্ছা এটা সময়ত বি পি এফ দলৰ নেতাই হওক বা ইউ পি পি এল দলৰ নেতাই হওক, আমি ৰাইজৰ স্বাৰ্থৰ বিপৰীতে গৈ তাত ৰাজনীতিত আগবাঢ়ি যোৱাটো গোটেই সহজ কথা নহ'ব। গতিকে আমাৰ বি পি এফ দলৰ মানে ৰবিৰাম নাৰ্জাৰী ডাঙৰীয়া আৰু তেখেতসকলৰ নেতা, অন্যতম নেতা আমাৰ ৰাজ্যসভাৰ এম পি ৰণগৌৰা ডাঙৰীয়া, তেওঁলোকে দুইটা গ্ৰুপৰ নেতৃত্ব লৈ ৰাইজৰ কি ইচ্ছা সদিচ্ছা সেইটোৰ ওপৰত তেওঁলোকে আলোচনা বিলোচনা চলাইছে, একেবাৰে প্ৰিলিমিনাৰী ষ্টেজত আছে। গতিকে মই ভাবোঁ ৰাইজৰ লগত যদি আমাৰ কথাকেইটা মিলে ৰাজনৈতিক দলৰ, আৰু ৰাইজো যদি আমাৰ কথা বতৰাবিলাকত তেখেতসকলে কিবা মিল এটা থাকিব লাগিব তেতিয়াহে এইটো হ'ব। আৰু মই ভাবোঁ ৰাজনীতিত একো অসম্ভৱ নহয় যে দল দুটা তিনিটা, আপোনালোকে দেখিছে এতিয়া অকলে ৰাজনীতি কৰি ক্ষমতা দখল কৰা সহজ কথাটো মই ক'ব খোজা নাই, তেনেকৈ গঠন কৰিবও পাৰিছে বহুতে, কিন্তু তথাপি আজি যেনেকৈ ভাৰতীয় জনতা পাৰ্টীয়ে ইয়াৰ আগত তেওঁলোকে যথেষ্ট সংখ্যক আসন থকাৰ পিছতো 10-12টা অন্য দলৰ লগত চৰকাৰ কৰিছে, এন ডি এ কৰিবলগীয়া হৈছে, ঠিক কংগ্ৰেছ দলেও তেনেধৰণে এতিয়া ইণ্ডিয়া কৰিছে, ইয়াৰ আগতে ইউ পি এ আছিলে, তাৰমানে কোনো শক্তিশালী ৰাজনৈতিক দলবিলাকো সকলোকে লৈ আগবঢ়াৰ কথা ভাবে বা ভোট বেংকটো বেছি ভাগ নহ'বৰ কাৰণে প্ৰচেষ্টা কৰি আছে। গতিকে আমাৰ স্থানীয় ৰাইজে ভুল কথা ভাবিছে বুলি ভবা নাই মই বিটিচিৰ, যে ভোট বেংক যাতে ভাগ হৈ নাযায় ভোট, সেইকাৰণে আমি লগ লগাটো তেওঁলোকে বিচাৰিছে। আৰু কিমান দূৰ আগবাঢ়ে কমিটিখনে আলোচনা কৰি আছে, নিশ্চয় ৰিজাল্ট ওলাব কিবা এটা। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।